দাবির ভিত্তিতে আমাদের আন্দোলন চলছে। ৪৮ ঘণ্টা জোৰা ভাৰত বন্ধ, ৰাজ্যৰ ভিন্ন প্ৰান্তত বন্ধৰ সৰ্বাত্মক প্ৰভাৱ, বন্ধৰ সমৰ্থনত একাংশৰ প্ৰতিবাদ সাব্যস্ত, একাংশ সমৰ্থনকাৰীক গ্ৰেপ্তাৰ আৰক্ষীৰ। সমগ্ৰ দেশৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তত চৰকাৰৰ জনবিৰোধী নীতি বাতিলৰ দাবীৰ লগতে মটৰ শ্ৰমিক কল্যাণ আইন কাৰ্যকৰীকৰণৰ দাবীত চকা বন্ধ কাৰ্যসূচী পালন কৰা হয়। বৃহত্তৰ কলগাছিয়াৰ লগতে খৰিচলা, বামুণতাৰী, লাংলা, বৰভিটা, মইনবৰী, বালাগাঁও, জনিয়া আদি ঠাইত ধৰ্মঘট পালন কৰা হয়। ইফালে বন্ধ সমৰ্থনকাৰী গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। আজি আমি দেশজোৰা সাধাৰণ ধৰ্মঘট সফল কৰিবৰ কাৰণে গহপুৰত আমি গণতান্ত্ৰিকভাৱে আমি প্ৰতিবাদী কাৰ্যসূচী আমি লৈছিলোঁ। আজি চৰকাৰে ট্ৰেড ইউনিয়নসমূহৰ যিটো অধিকাৰ, শ্ৰমিকৰ যিটো অধিকাৰ, কৃষকৰ যিটো অধিকাৰ আৰু যিমানবিলাক গণতান্ত্ৰিক মুভমেণ্টবিলাক তেওঁলোকে মষিমূৰ কৰিবলৈ চেষ্টা কৰি আছে। এতিয়া আমি ইয়াতে মিটিং কৰি আছিলোঁ, সৌহাদপূৰ্ণভাৱে আমি বহি ধৰণৰ কাৰ্যসূচী কৰিছিলোঁ। সেই কাৰ্যসূচী তেওঁলোকে মানচাল কৰি আমাক এৰেষ্ট কৰিছে, ঘোষণা কৰিছে। ধুবুৰীটো বন্ধৰ সৰ্বাত্মক প্ৰভাৱ, বেংক পোষ্ট অফিচ বন্ধ কৰি প্ৰতিবাদ কৰ্মচাৰীসকলৰ বিভিন্ন শ্লোগানেৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে ধুবুৰী পোষ্ট অফিচৰ কৰ্মচাৰীসকলে। এনপিএছ বাতিল কৰা আৰু সকলোৰে বাবে পুনৰাই অপিএছ আৰম্ভ কৰা, ডাক বিভাগৰ ব্যক্তিগতকৰণ, আউটচৰ্চিং আৰু ডাক মিত্ৰ স্কিম বন্ধ কৰা আৰু পাৰ্ট টাইম অস্থায়ী কৰ্মচাৰীক নিয়মীয়া কৰাকে ধৰি মুঠ ১১ দফীয়া দাবীৰ ভিত্তিত এইদৰে বিভিন্ন প্ৰতিবাদী শ্লোগানেৰে সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ। আমি দুদিনীয়া ধৰ্মঘট আৰু ইয়াতে ধুবুৰীতো আমি পালন কৰিছোঁ। আজি আজি প্ৰথম দিন আৰু অহাকালিও আমাৰ এই ষ্ট্ৰাইক লাগু থাকিব। নিউ পেঞ্চন স্কিম বন্ধ কৰি অল্ড পেঞ্চন স্কিম লাগু কৰিব লাগে। আমাৰ খালী পথ যিবিলাক আছে এইবিলাক পূৰণ কৰিব লাগে। আমাৰ ডি এৰিয়াত যিটো কোভিডৰ কাৰণে 18 মান্থছ যিটো হেল্ড আপ ৰাখিছিল সেই এৰিয়াবিলাকক আমাক দিব লাগে। তাৰপিছত যিবিলাক আমাৰ অপৰঞ্চি কামৰ বোজা আমাৰ ডিপাৰ্টমেণ্টে আমাক দি আছে সেইবিলাকো আমাৰ বন্ধ কৰিব লাগে। আমাৰ যিখিনি 8 ঘণ্টা কৰ্মচাৰীৰ যিটো কৰ্মৰ সময়সীমা সেইখিনি থাকিব লাগে। ডিপাৰ্টমেণ্টৰ যিহেতু প্ৰাইভেটাইজেশ্যনৰ কাৰণে যিটো প্ৰচেছিং চলি আছে সেই প্ৰচেছিংটো বন্ধ কৰি আমাৰ গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যনতে যেনেকৈ আমি আগৰ ধৰণে চলি আছোঁ চলি থাকিব লাগে। যেনেকুৱা ছেপাৰেট ডাইৰেক্টৰেট পি এল আই বেলেগ ছেপাৰেট ডাইৰেক্টৰেট বনি হৈ আছে, পাৰ্চেলৰ কাৰণে ছেপাৰেট ডাইৰেক্টৰ হৈ আছে, মেইলছৰ কাৰণে, ছেভিংছৰ কাৰণে এনেকুৱা ধৰণৰ হ'ব নালাগে। আগৰ যেনেকৈ আমি পোষ্টেল ডিপাৰ্টমেণ্টৰ এটা প্লেটফৰ্মতে সকলোবিলাক কাম হৈছিল তেনেকুৱা ধৰণৰ প্লেটফৰ্মতে আমাৰ এই ডিপাৰ্টমেণ্টৰ কামবিলাক চলি থাকিব লাগে। গহপুৰতো কেইবাটাও শ্ৰমিক সন্থাই চৰকাৰী বাছ আস্থানত অৱস্থান ধৰ্মঘট ৰূপায়ণ কৰি থকা অৱস্থাত 20 জনকৈ প্ৰতিবাদকাৰীক আটক কৰে আৰক্ষীয়ে। ইফালে গুৰেশ্বৰ আৰু বঙাইগাঁৱতো উত্তাল প্ৰতিবাদ। গুৰেশ্বৰত নিৰ্মাণ শ্ৰমিক ইউনিয়ন, কৃষক সভা, ডি আই এফ আই, গণতান্ত্ৰিক মহিলা সমিতিকে আদি কৰি বন্ধ সমৰ্থিত বিভিন্ন দল সংগঠনৰ সদস্যসকলে দোকান পোহাৰৰ লগতে চৰকাৰী বেচৰকাৰী প্ৰতিষ্ঠানসমূহ বন্ধ কৰাৰ বাবে ৰাজপথত ওলাই আহে। একেদৰে ভাৰতীয় ষ্টেট বেংক গুৰেশ্বৰ শাখাৰ সন্মুখতো বেংক বন্ধ কৰাৰ দাবীত সংগঠনকেইটাই 200 শতাধিক সদস্যই আজি এক প্ৰতিবাদী কাৰ্যসূচী পালন কৰে। ইপিনে প্ৰতিবাদীসকলক গুৰেশ্বৰ আৰক্ষীয়ে বলপূৰ্বক বাধা প্ৰদানৰ চেষ্টা কৰে যদিও তেওঁলোকে এই প্ৰতিবাদ অব্যাহত ৰাখে। ব্যুৰ' ৰিপৰ্ট, অসম লাইভ 24।